সমষ্টি এটা কিন্তু জুজ বাগৰ লাগিছে তিনিগৰাকী হাই প্ৰফাইল নেতা সমষ্টি হৈছে নগাঁও আৰু এই নগাঁও সমষ্টিটো এটা টার্গেট হৈ পৰিছে হাই প্ৰফাইল নেতা ৰকিবুল হুছেইন ৰকিবুল হুছেইনক লাগে নগাঁও সমষ্টি গৌৰৱ গগৈক লাগে নগাঁও সমষ্টি আৰু লাগে প্ৰদ্যুত বৰদলৈ যেনে খোৱা কামোৰাৰ হে সৃষ্টি হৈছে নগাঁও সমষ্টিক লৈ আগন্তুক নিৰ্বাচনৰ বাবে যি সময়ছোৱাত এক যুঁজবাগৰ চলিছে বা টিকট প্ৰত্যাশীৰ ভিৰ বা টিকটক লৈ যি ধৰণৰ এক খোৱা কামোৰা হবলৈ আৰম্ভ কৰিছে তাত কিন্তু এতিয়া বিশেষভাৱে চৰ্চা বিষয় হৈ পৰিছে এই নগাঁও সমষ্টিটো নগাঁও সমষ্টিত গৌৰৱ গগৈ আচলতে পয়মাল লগালে বুলি ক'ব পাৰি প্ৰথমতে ৰকিবুল হুছেইনে যিহেতু নগাঁও সমষ্টি বিচাৰিছে আৰু তাৰ পিছতে দেখিবলৈ পোৱা গৈছে প্ৰদ্যুত বৰদলৈ নগাঁও সমষ্টি বিচাৰিছে কাৰণ তেওঁ কৈছে যে নগাঁও সমষ্টিৰ পৰাই তেওঁ খেলিব বিচাৰিছে কিন্তু তাৰ মাজত যেতিয়া গৌৰৱ গগৈয়ে নগাঁও সমষ্টিৰ পৰা টিকট বিচাৰিলে আৰু তেতিয়াই গোটেই কথাখিনিতে এক পয়মাল লাগে প্ৰথমতে যুঁজ আছিল দুজনৰ মাজত এতিয়া নিজৰ মাজতে তিনিজনৰ মাজত হৈ পৰিছে খোৱা কামোৰা অৱশ্যে এইখিনিতে পোৱা খবৰ অনুসৰি ৰকিবুল হুছেইনে নিজেও বিচাৰিছে যাতে গৌৰৱ গগৈকে প্ৰাৰ্থিত্ব দিয়া হয় নগাঁৱৰ পৰা অৰ্থাৎ তেনেহ'লে যি ধৰণে এটা চৰ্চা চলিছে যিখন তালিকা ওলোৱা হৈছে যিখন তালিকাকে খোৱা তালিকা বুলি প্ৰদ্যুত বৰদলৈ কৈছিল গতিকে সেই তালিকাখন মৰ্মে কিন্তু বৰপেটাৰ পৰা সেই প্ৰদ্যুত বৰদলৈ খেলাৰ কথা সেই তালিকাত কোৱা হৈছে যদিহে ৰকিবুল হুছেইনেও বিচাৰিছে যাতে গৌৰৱ গগৈ টিকট পাওক নগাঁও সমষ্টিৰ পৰা তেতিয়াহ'লে প্ৰদ্যুত বৰদলৈ ক'ৰবাত নহয় ক'ৰবাত এলাগি কৰিব বিচাৰিছে নেকি দলটোৱে নুৰুল হুদায়ো বিচাৰিছে নগাঁৱৰ পৰা খেলক গৌৰৱ গগৈ আমি তাকেই কামনা কৰিছোঁ আমি ধৰক উদ্যোগ কৰ্তৃপক্ষক আমি আহ্বান জনাইছোঁ যে গৌৰৱ গগৈ দিয়ক আমাক আমাৰ হেৰিত ইফালে প্ৰদ্যুত বৰদলৈয়ে এই সন্দৰ্ভত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে মই কেতিয়াও বৰপেটাত বিচৰাও নাই কোনোবাৰ উৰ্বৰ মস্তিষ্কৰ কোনোবা ব্যক্তিয়ে বিশেষ ব্যক্তিক নগাঁৱত দিবৰ কাৰণে হয়তো মোক ঠেলি দিছে আৰু তোমালোকৰ প্ৰেছ মিটত চবেই জানে কাৰোবাক মাতি আনি পেলাই কথাটো লাহেকৈ লিক কৰি দিয়া তোমালোকেও একেবাৰে মুখৰ ওচৰ কৰিবৰ কাৰণে চাৰিওফালে প্ৰচাৰ কৰা এতিয়া বৰপেটাত প্ৰদ্যুত বৰদলৈ কথা কোৱাৰ লগে লগে আব্দুল খালেকৰ কি অৱশ্যে আব্দুল খালেকে ক'লে পাৰ্টিৰ আমি অনুগত সৈনিক পাৰ্টিয়ে যি ক'ব পাৰ্টিয়ে পঞ্চায়ত ক'লে পঞ্চায়ত লোকসভা ক'লে লোকসভা পাৰ্টিয়ে প্ৰদ্যুত বৰদলৈক বৰপেটা দিলেও আপত্তি নাই পাৰ্টিয়ে যি ক'ব সেইটোৱে মোৰ সিদ্ধান্ত কিন্তু আচৰিত ধৰণে নগাঁও হৈ পৰিছে এতিয়া কেন্দ্ৰবিন্দু